কি পাপ কৰিলো আমি? আমি দুখীয়া মানুহ, আমাক কিয় শিক্ষাৰ অধিকাৰৰ পৰা বঞ্চিত কৰিছে চৰকাৰে? আমাক ৰাজপথত আন্দোলন কৰিবলৈ বাধ্য নকৰিব। এনেদৰে মুখ্যমন্ত্ৰী, শিক্ষামন্ত্ৰী, বনমন্ত্ৰী আৰু প্ৰশাসনক প্ৰশ্ন কৰি কান্দোনত ভাগি পৰিল এইসকল ছাত্ৰ ছাত্ৰী। এই দৃশ্য বৃহস্পতিবাৰৰ গুৱাহাটীৰ দিছপুৰৰ নিচেই কাষতে লাগি থকা জনশিমলু হাইস্কুলৰ। পাঁচ মাহৰ পূৰ্বে প্ৰশাসনে আমচাং বনাঞ্চলত চলোৱা উচ্ছেদ অভিযানৰ সময়ছোৱাত সম্পূৰ্ণৰূপে ভাঙি দিছিল বিদ্যালয়খন, আৰু তাৰ পিছৰে পৰা এইসকল ছাত্ৰ ছাত্ৰীয়ে এখন মাত্ৰ ফটা ত্ৰিপালৰ তলতেই ৰ'দে বৰষুণে কৰিবলগীয়া হৈছে পাঠ গ্ৰহণ। বৃহস্পতিবাৰে পুনৰ বিদ্যালয়খন নিৰ্মাণৰ দাবীত কান্দি কান্দি প্ৰতিবাদ কৰে ছাত্ৰ ছাত্ৰীসকলে। আমি কি পাপ কৰিলোঁ আৰু কিয় এনেকুৱা শাস্তি পাই আছোঁ, সেই হিচাপে কি আমি গৰীব বুলিকে আমাৰ কোনো আশা নাই নেকি? চবৰে মনৰ আশা থাকে, আমাৰো আশা আছে, আমি সুনাগৰিক হ'ব খোজোঁ দেশৰ। কিন্তু আমাৰ আশা কি শিক্ষামন্ত্ৰী ডাঙৰীয়া আমাক কি সুনাগৰিক হ'বলৈ আশাটো পূৰ্ণ কৰিব নেদেই নেকি? ৰজাঘৰীয়ালৈ ছাত্ৰ ছাত্ৰীৰ আহ্বান, আমাক পঢ়াৰ অধিকাৰ দিয়ক, আমি পঢ়ি শুনি দেশৰ সুনাগৰিক হ'ব বিচাৰোঁ। যদি তেওঁলোকে সন্তানে এনেকুৱা বিদ্যালয়ত পঢ়িলে হয় তেতিয়া তেওঁলোকে বিশ্বাস কৰিলে নেকি? আৰু এইখন বিদ্যালয়তে আমাৰ মা দেউতাই ইমান কষ্ট কৰি এখন বিদ্যালয়তে পঢ়াইছে, আৰু এইখন বিদ্যালয় যদি নাইকিয়া হৈ যায় তাৰে আমাক, আমি এইটোৱে অনুৰোধ জনাইছোঁ আমাক বিদ্যালয়খন অতি সোনকালে বনাই দিব লাগে। পাঁচ মাহৰ পূৰ্বে কামৰূপ মহানগৰৰ উপায়ুক্ত এম অংগমাথুৱে বিদ্যালয়খন পুনৰ নিৰ্মাণ কৰাৰ প্ৰতিশ্ৰুতি দিছিল যদিও আজি পৰ্যন্ত খবৰ ল'বলৈ সময় নহ'ল জিলা প্ৰশাসন কিংবা ৰাজ্য চৰকাৰৰ। মুখ্যমন্ত্ৰী মহোদয়, যদি স্কুলখন ইয়াত নহয় বুলি ভাবে, আপোনালোকে নোৱাৰো বুলি ভাবে, এখন আপোনালোকে অৰ্ডাৰ অতি সোনকালে উলিয়াই দিয়ক, তেতিয়া ল'ৰা ছোৱালী আপোনালোকে নি ক'ত কি ব্যৱস্থা কৰক, নহ'লে কাৰণ এই ল'ৰা ছোৱালীৰ জীৱনটো আমি ধ্বংস হৈ যাব দিব নোৱাৰো। প্ৰশাসনৰ এনে গা এৰা মনোভাৱৰ বাবে এতিয়া অন্ধকাৰৰ দিশে গতি কৰিছে 300 ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যৎ। এওঁলোকক আগুৱাই নিয়াৰ ক্ষেত্ৰত চৰকাৰ তথা প্ৰশাসনে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে সেয়া সময়ত লক্ষণীয় হ'ব। কেমেৰা পাৰ্চন নিতুল কৃষ্ণৰ সহযোগত হীৰক জ্যোতি মালাকাৰ, নিউজ 18, অসম নৰ্থ ইষ্ট।